মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ আহ্বানক সৰগত কৰি দুখীয়া পৰিয়ালৰ কাষত থিয় দিলে গোলগঞ্জৰ এজন আৰক্ষী আৰু চৰাইখোলাৰ এজন শিক্ষকে। গোলগঞ্জ প্ৰাথমিক শিক্ষাখণ্ডৰ অন্তৰ্গত চৰাইখোলা প্ৰাথমিক বিদ্যালয়ৰ প্ৰধান শিক্ষকজনে 25টাকৈ পৰিয়ালক খাদ্য সামগ্ৰী বিতৰণ কৰিছে। তাতে গোলগঞ্জ থানার হাবিলদার স্বপন সেনে 10টাকে পরিয়ালক খাদ্য সামগ্রী বিতরণ করে। শিক্ষক আর আরক্ষীজনে পরিয়াল সমূহর মাজত চাউল, ডালি, মিঠাতেল, নিমক, পাচলিকে ধরে বিভিন্ন সামগ্রী বিতরণ করে। আপনি কি কি সাহায্য দিলে? কেইজনক দিলে?